অসমীয়া ভাষাৰ ওজা হেমচন্দ্ৰ বৰুৱাৰ অক্ষয় কীৰ্তি হেমকোষ অভিধান খনি দৃষ্টিহীনসকলৰ সুবিধাৰ্থে সবাতোকৈ বৃহৎ দ্বিভাষিক ব্ৰেইল অভিধানৰূপে প্ৰকাশ কৰাৰ পিছত গ্ৰিনিজ বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত হয়। এই অভিধান খনি 22টা বৃহৎ খণ্ডৰে ব্ৰেইল সংস্কৰণৰূপে প্ৰকাশ কৰি উলিওৱা অন্যতম ব্যক্তিগৰাকী হ'ল ভাষাৰ ওজা হেমচন্দ্ৰ বৰুৱাৰ পৰিণতি সাদিন প্ৰতিদিন গোষ্ঠীৰ অভিজ্ঞ তথা অসমীয়া প্ৰতিদিন কাকতৰ সম্পাদক জয়ন্ত বৰুৱা। অসমীয়া ভাষা সাহিত্যৰ প্ৰাণ প্ৰতিষ্ঠাৰ স্মাৰক স্বৰূপ হেমকোষৰ এই জয়যাত্ৰাত আজি প্ৰতিগৰাকী অসমীয়াই গৌৰৱবোধ কৰিব পৰা এই মহৎ কাৰ্যৰ বাবে জাতীয়তাবাদী ভাৱধাৰাৰে সুদীৰ্ঘ দিন ধৰি কাম কৰি অহা শ্ৰদ্ধাৰ জয়ন্ত বৰুৱাদেৱক তেখেতৰ গৃহ চহৰ শিৱসাগৰত ব্যাপক সম্বৰ্ধনা জনোৱা হয়। শিৱসাগৰৰ ঐতিহাসিক বৰপুখুৰী পাৰস্থিত যুৱদল প্ৰেক্ষাগৃহত আয়োজিত এক সম্বৰ্ধনা অনুষ্ঠানত শিৱসাগৰৰ সমাজ জীৱনৰ বৰেণ্য ব্যক্তিসকলৰ লগতে বিভিন্ন দল সংগঠন আৰু অনুষ্ঠান প্ৰতিষ্ঠানে জয়ন্তী বৰুৱাক সৰি শৰাই গামোচা চেলেং আৰু সম্বৰ্ধনা পত্ৰ আদিৰে ব্যাপকভাৱে সম্বৰ্ধনা জনায়। মই অত্যন্ত আৱেগিক হৈ পৰিছো, কাৰণ মই এই শিৱসাগৰৰ সন্তান, মোৰ শৈশৱে এই শিৱসাগৰতে মই পাৰ কৰিছো আৰু মই শিৱসাগৰৰ বিশেষ স্কুলত মই শিক্ষা গ্ৰহণ কৰিছিলোঁ। গতিকে আজি এই অসম শিৱসাগৰৰ এই ৰাইজে মোক আজি যিটো মৰম দিলে, এই মৰমে মোক আৰু কাম কৰি যোৱাৰ এটা আজি মই সঞ্জীৱনী পাইছোঁ, তাৰমানে এটা শক্তি পাইছোঁ যে মই ভৱিষ্যতে আৰু কাম কৰাৰ এটা শক্তি মই আজি পাইছোঁ। মোক কৈছে সাহিত্য সভা হেমচন্দ্ৰ বৰুৱাৰ মূৰ্তিজনাৰ কথা। আমি হেমচন্দ্ৰ বৰুৱাৰ মূৰ্তি আমি সাদিন প্ৰতিদিন গোষ্ঠীৰ পৰা গোলাঘাটত এটা অবক্ষয় মূৰ্তি, নট অবক্ষয় মূৰ্তি, মানে পূৰ্ণাংগ মূৰ্তি আমি স্থাপন কৰিলোঁ। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিটো স্থাপন কৰিলোঁ। এতিয়া আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিটো স্থাপন কৰাৰ কাৰণে আমি পৰিকল্পনা কৰি আছোঁ, তেখেতসকলৰ লগত যোগাযোগ কৰি আছোঁ। আৰু কালি মোক সাহিত্য সভাৰ এখেতে ক'লে যে শিৱসাগৰ মাজমজিয়াত হেমচন্দ্ৰ বৰুৱা উদ্যানত এটা অবক্ষয় মূৰ্তি স্থাপনৰ কথা, আৰু নিশ্চয় আমি এইটো কৰিব পাৰিম আৰু নিঃসন্দেহে কৰিম। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।